নাগালেণ্ড সীমান্তৰ জুকোভেলিত ভয়ংকৰ অগ্নিকাণ্ড। দুয়োখন ৰাজ্যৰে সীমান্তৱৰ্তী পাহাৰীয়া অঞ্চল এতিয়া ভয়ংকৰ অগ্নিৰ কবলত। অগ্নি নিৰ্বাপনৰ বাবে শুকুৰবাৰে নিশা বায়ুসেনাৰ লগতে গুৱাহাটীৰ পৰা প্ৰেৰণ কৰা হয় 48জনকৈ NDRFৰ জোৱান। ইফালে অগ্নিকাণ্ডৰ সম্পৰ্কে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ সৈতে টেলিফোনযোগে বাৰ্তালাপ কৰি পৰিস্থিতিৰ বুজ লৈ গৃহমন্ত্ৰী অমিত শ্বাহে মুখ্যমন্ত্ৰী বীৰেন সিঙক অগ্নি নিৰ্বাপনৰ বাবে কেন্দ্ৰৰ তৰফৰ পৰা সকলো সহযোগিতা আগবঢ়োৱাৰ আশ্বাস দিয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে। পাকিস্তানত গ্ৰেপ্তাৰ অভিষপ্ত 26/11 মুম্বাই আক্ৰমণৰ মাষ্টাৰ মাইণ্ড তথা লস্কৰ-ই তৈয়বাৰ কুখ্যাত সন্ত্ৰাসবাদী জকিউৰ ৰহমান। পাকিস্তানৰ পাঞ্জাৱত সন্ত্ৰাসবাদীক আৰ্থিক সহায় আগবঢ়োৱাৰ অভিযোগত গ্ৰেপ্তাৰ হয় লস্কৰ-ই তৈয়বাৰ কুখ্যাত সন্ত্ৰাসবাদীটো। 2008 চনত মুম্বাই বিস্ফোৰণৰ পাছত সংযুক্ত ৰাষ্ট্ৰ সুৰক্ষা পৰিষদে আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদীৰূপে ঘোষণা কৰিছিল জকিউৰ ৰহমানক। জম্মু কাশ্মীৰত পুনৰ ভাৰতীয় সেনাৰ ওপৰত আক্ৰমণ সন্ত্ৰাসবাদীৰ। পুলৱামাত CRPFৰ জোৱানলৈ সন্ত্ৰাসবাদীয়ে নিক্ষেপ কৰে গ্ৰেনেড। অৱশ্যে এই আক্ৰমণৰ পৰা ৰক্ষা পৰে CRPFৰ জোৱানসকল। 7জনকৈ স্থানীয় লোক গুৰুতৰভাৱে আহত হয় গ্ৰেনেড আক্ৰমণত। দেশত কোভিড ভেকচিন কোভিশ্বিল্ডে তৎকালীন সেৱাৰ বাবে অনুমোদন লাভ কৰাৰ পিছত দ্বিতীয়টো ভেকচিনেও অনুমোদন লাভ কৰাৰ সম্ভাৱনা। ভাৰত বায়'টেকে নিৰ্মাণ কৰা কোভেক্সিনৰ ওপৰতো চৰ্চা কৰিব চেণ্ট্ৰেল ড্ৰাগ কণ্ট্ৰলাৰৰ বিশেষজ্ঞ সমিতিয়ে। এই চৰ্চাতে দ্বিতীয়টো ভেকচিন ৰূপে কোভেক্সিনে তৎকালীন সেৱাৰ বাবে অনুমোদন লাভ কৰাৰ সম্ভাৱনা। ভাৰতত ছিৰাম ইনষ্টিটিউটে প্ৰস্তুত কৰা কোভিশ্বিল্ডে ইতিমধ্যে লাভ কৰিছে তৎকালীন সেৱাৰ বাবে সেউজ সংকেত। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লোৱা ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনী পুনৰ আহিছে চৰ্চালৈ। পিছে ক্ৰিকেটৰ বাবে নহয়, এইবাৰ চৰ্চালৈ শাক পাচলি ব্যৱসায়ৰ বাবে। ৰাঁচীস্থিত মহেন্দ্ৰ সিং ধোনীৰ ফাৰ্ম হাউচত উৎপাদিত শাক পাচলি বিক্ৰী হ'ব সুদূৰ ডুবাইত। ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে।